ভিডিওটো কন্টিনিউ কৰো নে কি কৰে ৰাইজ উফ আপোনালোকৰ ফালে গৰম পৰিছে নে নাই বাৰু আমাৰ ফালেতো ক'বই নালাগে বাদ দিয়ক এইবোৰ যিহে গৰম পৰিছে ভাবিলোঁ অকণ ঠাণ্ডা লৈ আহোঁ আৰু আপোনালোককো অকণ ভিডিঅ'ৰ থ্ৰু অকণ ঠাণ্ডা ফিল কৰাই দিওঁ নে কি কৰে ৰাইজ আমি য'ত ৰখিছোঁ মানে ৱাশ্ৰুমৰ কাৰণে ইমান ধুনীয়া চাফা বহুত ধুনীয়া চাফা দেখিছে ন এইফালৰ পৰা খানাপাৰাৰ পৰা আহোঁতে আহোঁতে আমি শ্বিলঙে সোমালোঁ মেঘালয় সোমালোঁ সোমাই এইফালে চাওক হাইৱে ধাবাটো ইয়াতে মানে ধুনীয়াকৈ ৱাশ্ৰুমৰ ইমান ধুনীয়া মানে চাফ চিকুণৰ ব্যৱস্থা আছে আপোনালোকে আহিলে ইয়াত ৰখিব পাৰে খাই বৈ আকৌ ধুনীয়াকৈ মুখ হাত ধুই একদম চাফ চিকুণ হৈ আকৌ এইফালে এইফালে যাব পাৰে এইফালে গৈ আছে গাড়ীবোৰ এয়া এতিয়া চাগে গম পাইছেই ন ক'লৈ গৈ আছো নেমুটো কি বুলি ক'লে জুজু জুজু আৰু জলকীয়াটোক বিভিন্ন খানাৰ জুতি লৈ লৈ আমি লাহেকৈ পালোগৈ উমিয়াম লেক উমিয়াম লেকৰ পিছে আমি চব ছাইডৰ পৰাই চালোগৈ কাৰণ বহুতখিনি মানুহ ওপৰৰ পৰাই তললৈ চাইছিলে কাৰণ তলত বহুত বেছি পানী আছিলে আৰু লাহেকৈ শ্বিলঙৰ টাউনখন পাই গ'লো এয়া হৈছে পাইন হোটেল এইখন হৈছে বোটখন দেখিছে আৰু এইফালে গোটেই পৰিৱেশটো আৰু ইয়াত ধুনীয়াকৈ একদম ৱাশ লেকৰ একেবাৰে ফ্ৰণ্টতে আছে একদম খানা পিনা ফুল অন ব্যৱস্থা আছে আৰু আধাখিনি মানুহে খায়ে আছে ভাত পানী ধুনীয়াকৈ খাব পাৰিব নিৰামিষ ভাতটো মই বেছি প্ৰিফাৰ কৰোঁ বাহিৰত তো সিহঁতে ভাইটিহঁতে তাতে খাই আছে আৰু এতিয়া যাওঁ ব'লক ৱাশ লেক ৰেডি ইউটিউবত মই মিনি ব্লগ দিছোঁ চাব আকৌ কিবা এটা ক'বা নেকি কিবা এটা ক'বা নেকি তোমাৰ একো কথাই নাথাকে নেকি হে ঠাণ্ডা ঠাণ্ডা সেইটো ইয়াৰ কথা ব্লেংকেট মোক আকৌ লেপ এখনৰহে দৰকাৰ ৰ'দ দিয়া হয় কি মজা লাগিলে হয় কিন্তু এইটো মজাও আকৌ এইটো ছিজনত পোৱাটো খুব টান আছে কিন্তু এইটো বহুত বেছি ভাল লাগিছে এইফালে প্ৰাণজিত আৰু কুঁৱলীত মানুহখিনি পিছফালে আছে কিন্তু এতিয়া এটাইও এইটোক দেখি পোৱা নাই আৰু আমি কেনেকুৱা ঠাণ্ডা আপোনালোকে যদি এনেকুৱা ভিডিঅ' চাই আছে তেতিয়াহ'লে ভিডিঅ'টো দেখি চাগে নিশ্চয় ঠাণ্ডা লাগিছে ৰিলছত আমি যিটো বস্তু বিচাৰি আছিলোঁ ইয়াক দেখাই আছিলোঁ কোনো মানুহে এতিয়ালৈকে অহা নাই কিন্তু সেইটো জেগা আমি আহি থাকোঁতে পাই গ'লোহি এইফালে গ'লেই মানুহ বেছি ঠাণ্ডা মানে চেৰাপুঞ্জি ফাটো দিয়ে ইমান হেৰি হেৰি আইডিয়া দেখো চাবলগীয়া অৱস্থা যে এইটো হৈ আছে এতিয়া আমি আছো ক'ত এইটো পিছফালে তোমাৰ এইফালে চাইল্ডৰ 10 ৰুপিজ আৰু এডাল্টৰ 30 ৰুপিজ আৰু অনলি কেছ আছে বুলি কৈছে সেইকাৰণে আমাৰ পেণ্ট চেণ্ট চবকে কুচাই ল'ব দিছে আৰু তেতিয়াতো মই নিপিন্ধো সৰু পোৱালিটো না না বেয়া নালাগে সঁচাকৈ বেয়া লগা নাই পাগলি না এইটো বেয়া লাগিছে নেকি পাগলি এই মোক কি অৱস্থা বনিলে এইখিনি এখন উঠাই দিয়া আৰু মই এখন এইখিনি ফটো উঠোঁ বৰষুণ এইও পানী পৰি আছে ৰেইনকোটটো কিয় নানিলোঁ এতিয়া পস্তাইছোঁ ছাতি লৈ লওক কৃষ্ণ প্ৰভু পিছল পিছল ফিল এটা লাগে আহিছে কিন্তু পিছল নহয় নালাগে বোলে হাত নাই নাই ফিল চাপ ইমান হেৰি নহয় পিছল নহয় এইটো ভিতৰলৈ সোমাওঁতে যিহে হ'ল উফ জীৱনত নাপাহৰোঁ দেই ভাইটি আৰু প্ৰাণজিতৰ যিখন ভয় দেখিলোঁ মই ভয় কৰা মানুহজনী পাছত সিহঁতক সাহস দেখাই মানে সাহসেৰে যাব লগা হ'ল জংঘলখন চাবলৈ আহিছো আৰু কি আছে গুৱাহাটীয়ে মানে বহুত এডভেঞ্চাৰ হয় কাৰোবাৰ কৰিব মন আছে যদি ইয়ালৈ আহিব মানে হাৰ্ট এটেক আহিব মানে বা
আৰু লগত এটা এটো সহপাতি সহকি কলংক সহযোগী সি যি দৌৰিছে সি তাৰ বোলে লেটিন কৰিব লাগি গৈছে দুইটা এইটোৰ এটা আৰু এইটো এটা কুঁৱলি চোৱা মানুহবিলাক কেনেকুৱা লাগিছে বতৰ বহুত ঠাণ্ড গৰম নেকি বাৰু এইটো নহয় কি অ কওঁ চাওঁ এইটো কোন শাহুমায়েৰে গৈ এবছৰলৈ বিচনা ল'লে ঘৰ যিহে অকণমান ঠাণ্ডা লাগিলে মা কি এইখন জেগা চাব হা যিসকল কৈছে তেওঁলোকে চিনি পাইছে ওপৰত ডাৱৰ দেখিছেনে কেমেৰাত ইমান ৰিয়েলটো গম নাপায় কিন্তু আমি যেতিয়া ডাৱৰৰ ওপৰত আছিলোঁ ন তলফালে দেখিছোঁ একদম পূৰা ৰ'দ দি আছে মানে বাংলাদেশৰ ৰ'দ দি আছে আৰু আমি ওপৰৰ পৰা আছোঁ পূৰা ডাৱৰ কুঁৱলী মাজে মাজে দেখিছে নামিবলৈ ভয় লাগিছে জানো মোৰ আৱাজ শুনিছেনে নাই ইমান বেছি অ' মাই গড মোৰ পিছফালে দেখিছেনে এইবাৰ সোমাইছো আমি লাঞ্চ কৰিবলৈ সময় দেৰি হলেই বাৰু কিন্তু হলেও আমি যিহেতু লাঞ্চ একো কৰা নাছিলো চেঞ্জ কৰি ল'লে আৰু এইফালে ধুনীয়া নাজাৰা আপুনি লৈ লৈ খানা খাই থাকক আৰু বহুত বেছি কুঁৱলী কাৰণে বাৰু ইমান বেছি নেদেখি ৰেষ্টুৰেণ্টখনৰ নাম আছিলে অৰেঞ্জ ৰোড সঁচাকৈ গৈ কিন্তু বহুত ভাল লাগিল আপোনালোকে কিন্তু যদি চেৰাপুঞ্জীৰ পৰা ঘূৰি আহে তেতিয়াহে পাব এখন দেই মই ভালকৈ লোকেশ্যনটো নাজানো কিন্তু অৰেঞ্জ ৰোড বুলি ক'লে মানে ওলায়ে যাব আৰু ইমান ধুনীয়া টেষ্টি খানা কি ক'ম আৰু আপোনালোকক আৰু এইফালে চাব দেই ৱাশ্ৰুম যোৱাৰ ৰাস্তাটোতে একদম খুব ধুনীয়াকৈ ফুল চুল দি ডেক'ৰেট কৰি ৰাখিছে বৰ ধুনীয়া লাগিল জানেনে গৈ পেলাই তাত কিন্তু আপোনালোকে এটা বস্তু মন কৰিবলগীয়া মানে আমাৰ ইয়াত যেনেকৈ ব্ৰইলাৰ কটা মানে পাচলি বেচা চববিলাক মতা মানুহে কৰে ন তাত কিন্তু চব মাইকী মানুহে কৰে ইয়াত চববিলাক ছাৰ্ভিঙৰ পৰা কুকিঙৰ পৰা চববোৰ মানে মাইকী মানুহ আৰু আমি গৈয়ে অৰ্ডাৰ কৰিলোঁ এটা ধোচা মানে ফাৰ্ষ্ট টাইম আমি সদায় এটা বস্তুৱে লওঁ যদি টেষ্টটো ভাল হয় তেতিয়াহে দুখন অৰ্ডাৰ দিওঁ যি বনাইছে মই ধোচা নোখোৱা মানুহজনীয়ে যেতিয়া ধোচা খাইছোঁ তেনেহ'লে টেষ্টটো বেছি গৈ বহুত বেছি ধুনীয়া আৰু মানে ৰেষ্টুৰেণ্টখন ইমান বেছি ধুনীয়া জেগাত আছে আৰু এইফালে উইণ্ড' ফালৰ পৰা বহুত অকণমান নাজাৰা আপোনালোকে একদম চাই চাই খানা একদম মজা লৈছে কেনেকুৱা লাগিলে খাই বাবা ইয়ালৈকে আহিব পাৰে কাৰণ অসমীয়া মানুহে ইয়াত খাইহে ভাল পাব বেলেগততো ভাল নাপাইছে অঁ ভাতটো ভাল দিব মানে খালে গম পোৱা যায় ন ক'ত কেনেকুৱা দিব ইয়াত আজি মানে ৰ'দটো লাগিছিলে কিন্তু ৰ'দটো খুব কম মানুহে ইয়াত ৰ'দ পাইছে আমি অহাৰ পৰা ধৰি বৰষুণ বৰষুণ কুঁৱলী মানে বৰষুণ নহয় ঠিক কুঁৱলীটো এনেকুৱাকৈ পৰিছে মানে বৰষুণৰ নিচিনাকৈ আৰু ফুল অন চাওক উফ ইয়াৰ ৰাস্তাটো চাওক না দেখিয়ে মই যে এতিয়া ভইচ অভাৰ কৰি থাকোঁতে গাটো একদম ঠাণ্ডা লাগি গৈছে কাষ্ট আমাৰ অসমতো এনেকৈ কুঁৱলী পৰি থকা হয় এতিয়া হৈ গ'ল টিকেট ইয়াৰ 400 পাৰ হেড 100K আৰু এয়া হ'ল পূজা আৰু এয়া হ'ল টিকেট কাউণ্টাৰ আৰু এইখন হৈছে গেট আৰু এতিয়া আমি যাওঁ বোলা চলো চলতে ৰহো নম্বৰ 1 এইফালে দি আমি এতিয়া যাম এইফালে পূৰা দেখিছোঁ স্পীড প্ৰাণজিৎ শইকীয়া ৰখিয়ে আছে মই স্পীডত যাওঁ আৰু এইফালে আহিলে জোতা চোতা নিপিন্ধাই ভাল এইবিলাক ক্ৰক্স পিন্ধি আহিলোঁ পাৰিলেতো হাৱাই চেণ্ডেল বেষ্ট আৰু বহুত বেছি ঠণ্ড অ' চলতি ৰহ এয়া ফটো ফটো
মানে প্রত্যেকটা মিস করে কিন্তু এইবিলাক আহিব লাগে চেরাপুঞ্জি ফুটো আছে আর ফটোবিলাক শিলং চেরাপুঞ্জি সেই কমন স্পটখিনিয়ে চাওয়া হয় এটা স্পটখানে এক্সপ্লোর করব লাগে আর বহুত কিছু এডভেঞ্চার টাইপ লাগে যায় আর ভাল লাগে ফানি স্পিড সব ফানি স্পিড ও মাই গড এতিয়া আমি পুরা স্পীডত মানে জায়গাবোৰ কভাৰ কৰিব চেষ্টা কৰি আছো কাৰণ আজি আমি ৰিটাৰ্ণ হ'ম যিহেতু গুৱাহাটীলৈকে স্পট নম্বৰ 3 ইয়াত মানে বহুতকেইটা চাবলগীয়া মানে ৱাটাৰফল আছে হাই মাই গড স্পট নম্বৰ 4 আহি যোৱা আহি যোৱা গুহা যদিও মানে মজা আৰু মানে ধুনীয়াকৈ খোজকাঢ়ি যাব পাৰি ও আই খালি কিন্তু পিছল কিয় নহয় এইটো বুজি নাপাওঁ সেই চিকৰি থাকে অ' কেভ যদিও ধুনীয়াকৈ এইটো বনাই একদম ষ্টেপ ষ্টেপ খুব ধুনীয়াকৈ বনাই কৰি দিছে বহুতখিনি ওপৰলৈ উঠিব লাগিব উফ বেবী ইন দ্য মাডাৰ ৰুম ইয়াত মানে এটা শিলত এনেকুৱাকৈ এটা সন্তানৰ মানে আকৃতি আছে মানে মাতৃৰ গৰ্ভত যেনেকৈ সন্তানটো থাকে ঠিক তেনেকৈ এটা মানে আচৰিত লাগে দেই ভাবিলে আমি তাতো সেৱা কৰিলোঁ বাৰু প্ৰাঞ্জিত শইকীয়া এতিয়া ইয়াতে পাব মেডিচিনেল ৱাটাৰটো আমাৰ যিহেতু আৰু ভাগৰ লাগিছে সেইকাৰণে ভিনদেউক পঠাই দিছোঁ আনিবলৈ বটল এটা দি এনেকৈ কুঁৱলী ফালি ফালি আমি আহিলোঁ শ্বিলঙৰ একা বেকা মাজেৰে পুলিচ বজাৰলৈ এয়া আমি পালোহি পুলিচ বজাৰ এতিয়া পালোহি সন্ধিয়া ইয়াত মজা লোৱাৰ বেলেগ ধুনীয়া লাগিছে ন এইটো ই কেনেকুৱা হে 350 পুলিচ বজাৰ নামতহে দুৰ্গা শুনিবলৈ ভাল কিন্তু ইয়াত ডাঙৰ যিটো একদম কি ক'ম আৰু আমাৰ ফেঞ্চিখনে বেষ্ট এতিয়া আহোঁ আচল কথালৈ জানেনে মই তাৰ খানা যে একদম বেয়া পালোঁ পিছে আপোনালোকৰ কেনেকুৱা লাগে নাজানো বা লাগিল নাজানো কিন্তু ইহঁতে খোৱা মানুহে খাইছে কিন্তু মোৰ মানে লঘোণেই গ'ল জানেনে গোটেই মানে সেই জাৰ্ণিটো পিছত গুৱাহাটী পায় গুৱাহাটী তাতে মানে আমি খানা পিনা খালোঁ ধুনীয়াকৈ আৰু ৰিটাৰ্ণ হ'লোঁ এখন ধুনীয়া বাছেৰে বাছখন চাওক পূজা নাই বিনা পইচাত গান শুনা Oh,